হয়, ৰঙৰ উৎসৱ ফাকুৱা। মই উপস্থিত আছোঁ শইকীয়াপাৰা গাঁৱত, আৰু যে শইকীয়াপাৰা গাঁৱত এনেধৰণে ৰাইজে ভাগৱত লৈ এনেধৰণে পদূলিয়ে পদূলিয়ে প্ৰচাৰণ কৰি ঘূৰি ফুৰিছে যে ফাকুৱা লৈ যে ৰাইজৰ যে আশীৰ্বাদ, এই ৰাইজে এনেধৰণে পদূলিৰ মুখত থিয় হৈ এনেধৰণে ৰাইজৰ আশীৰ্বাদ লৈছে, পানী লৈ এনেধৰণে ঘটিত পানী লৈ এনেধৰণে আগবঢ়াইছে যে যি ফাকুৱাৰ যি প্ৰশাসন, এই প্ৰশাসনক এনেধৰণে আগুৱাই লৈ এনেধৰণে আশীৰ্বাদ লৈছে ৰাইজে। মোৰ সতীৰ্থ সম্পূৰ্ণ পৰিৱেশ দেখুৱাব যে এই পৰিৱেশত ৰাইজ শইকীয়াপাৰা যে ৰাইজে প্ৰত্যেক বছৰে এনেধৰণে ফাকুৱাৰ দিনাখন এইয়া সকলোৱে আশীৰ্বাদ লৈছে, আঁঠুকাঢ়ি এই পৰিৱেশ সকলোৱে আশীৰ্বাদ লৈছে, যে আশীৰ্বাদ দিছে ৰাইজে। ৰাইজৰ পৰা মই জানিব বিচাৰোঁ আজি এই যি কাৰ্যসূচী কেনেধৰণে এই কাৰ্যসূচী আৰম্ভ কৰিছে, আজি যি কাৰ্যসূচী ফাকুৱাৰ কাৰ্য কেনেধৰণে আৰম্ভ কৰিছে? মই এইটো আমাৰ আজিৰ নহয়, এইটো আমাৰ পূৰ্বপুৰুষৰ দিনৰ পৰা চলি আছে ৰঙৰ উৎসৱ ফাকুৱাৰ। আজি আমি শইকীয়াপাৰা গাঁৱে প্ৰত্যেকৰ ঘৰৰ পদূলিয়ে পদূলিয়ে গৈ আমি এনেকৈ ফাকুৱা পালন কৰিছোঁ, আশীৰ্বাদ প্ৰদান কৰিছোঁ, আৰু এই ভাগৱতৰ তথা ৰাইজৰ শ্ৰীচৰণৰ ৰাইজে আশীৰ্বাদ লৈছে, আৰু এনেদৰে আমি গোটেই গাঁওখন আজি পৰিভ্ৰমণ কৰি ভাগৱত শোভাযাত্ৰা কৰিম, আৰু শেষত নামঘৰত একেলগে একত্ৰিত হৈ নাম কীৰ্তন কৰি আমি জলযোগৰ ব্যৱস্থা কৰিছোঁ, অকণমান আমাৰ লঘু আহাৰৰ ব্যৱস্থা কৰি এনেকৈ আমি ফাকুৱা উৎসৱটো উদযাপন কৰিছোঁ। হয়, প্ৰত্যেক বছৰে যি এনেধৰণে যি ফাকুৱা প্ৰত্যেক বছৰে এনেধৰণে পালন কৰে, আৰু ৰাইজক যি পদূলিয়ে পদূলিয়ে গৈ এনেধৰণে ৰাইজক আশীৰ্বাদ প্ৰদান কৰে এই ৰাইজসকলে।